নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি সম্পৰ্কত। ছাত্ৰী শক্তি সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি অসম চৰকাৰে নিযুত মইনা এই আঁচনিখন প্ৰৱৰ্তনৰ দিশে আগবাঢ়িছে। 1 জুলাইৰ পৰা ছাত্ৰীসকলে ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু এই ফৰ্মসমূহ ক'ত পাব, তেওঁলোকে কেনেকৈ কালেক্ট কৰিব, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি মই আগৰ ভিডিঅ'ত দিছোঁ। তোমালোকে আগৰ ভিডিঅ'টো চাই ল'বা। সেই ভিডিঅ'টো তোমালোকে বিভিন্ন ধৰণৰ কমেণ্ট কৰিছিলা। সেই সকলো কমেণ্টৰ উত্তৰ হিচাপে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। প্ৰথমতে চোৱা, উচ্চ শিক্ষাত ছোৱালী শিক্ষাৰ্থীৰ নামভৰ্তি বৃদ্ধিৰ বাবে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি এই যিখন চৰকাৰে গ্ৰহণ কৰিছে, এই আঁচনিখনক শিক্ষাৰ্থীৰ নামভৰ্তি সাহায্য হিচাপে আৰ্থিক সহায় আগবঢ়োৱা হ'ব। উচ্চতৰ মাধ্যমিক, স্নাতক আৰু স্নাতকোত্তৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰা চৰকাৰী আৰু চৰকাৰী শিক্ষানুষ্ঠানৰ ছাত্ৰীসকল পৰিয়ালৰ যিকোনো অৰ্থনৈতিক স্থিতি নিৰ্বিশেষে বৰ্তমান এই আঁচনিৰ বাবে যোগ্য হ'ব। আৰু এটা গুৰুত্বপূৰ্ণ কথা তোমালোকে জানি লোৱা, যিহেতু প্ৰতিটো স্কলাৰশ্বিপৰ বাবে বা চৰকাৰী সাহায্যৰ বাবে পৰিয়ালৰ যিটো ইনকাম, সেই ইনকামৰ বাৰ এটা থাকে। ইয়াত কিন্তু সেই বাৰটো নাই, মানে সকলো ছাত্ৰীয়ে এই সুবিধাটো লাভ কৰিব। অৰ্থাৎ BPLই হওক APLই হওক, সকলো স্তৰৰ ছাত্ৰীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিব। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া এই আঁচনিৰ সম্পৰ্কত বক্তব্য ৰাখিছিলে, তেতিয়া কিন্তু এটা কথা কৈছে যে যিসকল APLৰ হয় তেওঁলোকৰ যিবিলাক সন্তান থাকিব, তেওঁলোকে ইচ্ছা কৰিলে এই আঁচনিৰ সুবিধা নোলোৱাকৈ থাকিব পাৰে। নেক্সট, একাদশ শ্ৰেণীত নামভৰ্তি কৰা শিক্ষাৰ্থীসকলে 10 মাহৰ বাবে মাহিলী 1000 টকাকৈ পাব, মানে 10,000 টকা পাব। আৰু স্নাতক প্ৰথম বৰ্ষত যিসকলে নামভৰ্তি কৰিব, মানে BSc বা BCom BA এইসকল ছাত্ৰীয়ে লাভ কৰিব 10 মাহৰ বাবে মাহিলী 1250 টকাকৈ, মুঠ 12,500 টকা। আৰু স্নাতকোত্তৰ প্ৰথম বৰ্ষত যিসকলে নামভৰ্তি কৰিব, এই শিক্ষাৰ্থীসকলে 10 মাহৰ বাবে মাহিলী 2,500 টকাকৈ, মুঠ 25,000 টকা লাভ কৰিব। প্ৰজ্ঞান ভাৰতী যিখন আঁচনি, সেই আঁচনিখনৰ জৰিয়তে যিসকলে স্কুটি লাভ কৰিব, সেই স্কুটি লাভ কৰা ছাত্ৰীয়ে কিন্তু এই নিযুত মইনা আঁচনিৰ সুবিধা লাভ নকৰিব। যিসকল ছাত্ৰীয়ে এইবাৰ প্ৰথমবাৰৰ বাবে এই আঁচনিৰ কাৰণে আবেদন কৰিবা, তেওঁলোকে দ্বিতীয়বাৰৰ বাবে আকৌ আবেদন কৰিব নালাগে। মানে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ তোমালোকে আবেদন কৰিছা, গতিকে ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ এই দুয়োটা বছৰত তুমি এই সুবিধাটো লাভ কৰিবা। ঠিক তেনেকৈ ডিগ্ৰী লেভেলত প্ৰথম বছৰত আবেদন কৰিছা, নেক্সট ইয়েৰ কেইটাৰ বাবেও তোমালোকে আকৌ নতুনকৈ আবেদন কৰিব নালাগে। মহাবিদ্যালয়সমূহত জুলাই 1 তাৰিখৰ পৰা এই আঁচনিৰ প্ৰপত্ৰ উপলব্ধ হ'ব। বিশ্ববিদ্যালয় পৰ্যায়ত ছেপ্টেম্বৰৰ পৰা এই প্ৰপত্ৰ বিতৰণ কৰা হ'ব। আঁচনিৰ যিখিনি লাভ প্ৰাপ্ত কৰিবৰ বাবে কিছুমান চৰ্ত উল্লেখ আছে, সেই চৰ্তখিনি তোমালোকে জানি লোৱা, যিহেতু এই সম্পৰ্কত তোমালোকে বহুতেই কমেণ্ট কৰিছিলা। হিতাধিকাৰীসকলে অনুশাসন বজাই ৰাখিব লাগিব, শিক্ষানুষ্ঠানে নিৰ্ধাৰণ কৰা সকলো নীতি নিয়ম মানি চলিব লাগিব, নিয়মীয়াকৈ উপস্থিত থাকিব লাগিব, আৰু শিক্ষক আৰু কৰ্মচাৰীৰ প্ৰাসংগিক নিৰ্দেশনা অনুসৰণ কৰি তেওঁলোক চলিব লাগিব। আঁচনিৰ হিতাধিকাৰী বুলি গণ্য কৰা নহ'ব। এতিয়া কোনসকলে এই আঁচনিৰ সুবিধা লাভ নকৰে? প্ৰথম কথা, সাংসদ, বিধায়ক আৰু মন্ত্ৰীসকলৰ যি কন্যা আছে, তেওঁলোকে এই আঁচনিৰ সুবিধা লাভ নকৰিব। বিবাহিত ছাত্ৰী, এতিয়া স্নাতকোত্তৰ আৰু BEd শিক্ষাৰ্থীৰ বাহিৰে যিসকল ছাত্ৰীয়ে ইতিমধ্যে বিবাহত সোমাইছা, হায়াৰ ছেকেণ্ডেৰী লেভেলেই হওক বা ডিগ্ৰী লেভেলেই হওক, তেওঁলোকে কিন্তু এই আঁচনিৰ সুবিধা লাভ নকৰিবা। যিসকলে কিন্তু স্নাতকোত্তৰত এডমিশ্যন ল'বা বা BEdত এডমিশ্যন ল'বা, তেওঁলোকে কিন্তু এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিবা। এইখিনিতে তোমালোকে আৰু এটা প্ৰশ্ন কৰিছিলা যে স্নাতকোত্তৰ পঢ়ি থকা ছাত্ৰীয়ে পাৰিবনে নাই। আচলতে এই আঁচনিখন এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পাছ কৰিছে বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা 6th চেম পাছ কৰিব, অৰ্থাৎ গ্ৰেজুৱেশ্যন কৰিব, সেইসকল ছাত্ৰীয়েহে এই আঁচনিখনৰ সুবিধা লাভ কৰিবা। মানে তেওঁলোকেহে আবেদন কৰিব পাৰিবা। যিসকলে ইতিমধ্যে পঢ়ি আছা, নামভৰ্তি হৈ গ'ল, সেইসকল ছাত্ৰীৰ বাবে এই আঁচনিখন নহয়। নেক্সট আহিলে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত স্কুটাৰ যিসকলে পাবা, সেইসকল ছাত্ৰীয়েও এই আঁচনিৰ সুবিধা লাভ কৰিব নোৱাৰা। আৰু এইবাৰ যিহেতু যিসকল ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰীত 60% উত্তীৰ্ণ হৈছা, সেই সকলো ছাত্ৰীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিবা। অহাবাৰৰ পৰা কিন্তু ছাত্ৰই হওক ছাত্ৰীয়ে হওক 75% নম্বৰ লৈ পাছ কৰিলেহে প্ৰজ্ঞান ভাৰতীৰ অধীনত স্কুটি লাভ কৰিবলৈ সক্ষম হ'বা। নেক্সট হ'ল ব্যক্তিগত প্ৰতিষ্ঠানত যিসকলে নামভৰ্তি কৰিছা, সেইসকলে এই আঁচনিৰ সুবিধা লাভ কৰিব নোৱাৰিবা। সেইটো ইতিমধ্যে মই আগতে কৈছোঁৱেই। কিন্তু ভেঞ্চাৰ স্কুলত যদি পঢ়িছা কোনোবাই, তেতিয়াহ'লে কিন্তু এই আঁচনিৰ সুবিধা লাভ কৰিব পাৰিবা। এই আঁচনিৰ জৰিয়তে প্ৰায় 2 লাখতকৈ অধিক ছাত্ৰী উপকৃত হ'ব। চৰকাৰে 300 কোটি টকা এই আঁচনিৰ বাবে ধাৰ্য কৰিছে। প্ৰায় 2 লাখৰ ওপৰৰ ছাত্ৰী উপকৃত হ'বা নিযুত মইনা আঁচনিৰ জৰিয়তে। গতিকে
তোমালোকে যদি এই নিযুত মইনা আঁচনিৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে 1 জুলাইৰ পৰা তোমালোকে যিখন ইনষ্টিটিউশ্যনত এডমিশ্যন লৈছা, বিশেষকৈ যিখন কলেজত তোমালোকে এডমিশ্যন লৈছা সেই কলেজৰ প্ৰিন্সিপালৰ পৰা তোমালোকে এই প্ৰপত্ৰসমূহ লাভ কৰিবা। আজিৰ ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি কথা আলোচনা কৰিলোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।